2024 নতুন দিল্লীত কার সরকার হব? কংগ্রেসৰ সরকার হব নে বিজেপিৰ সরকার হব? বিজেপিয়ে দাবী করে আমার সরকার হব, কংগ্রেসে দাবী করে নহয় এবার ইন্ডিয়ার সরকার হব, প্রধানমন্ত্রী হব রাহুল গান্ধী। এটা প্রশ্ন হয় আসলে কোন জিকিব কোন হারিব। ইন্ডিয়া টুডেৰ সি ভোটাৰে সমীক্ষা চলাইছিল, এই সমীক্ষা কালি প্ৰকাশ পাইছে। আজিৰ তাৰিখত যদি নিৰ্বাচন হয় কি হ'ব এই সমীক্ষা ভালকৈ মন দি চাওক। এই সমীক্ষাত কোৱা হৈছিল যে আজিৰ তাৰিখত যদি নিৰ্বাচন হ'লে কি হ'ব। এই ফলাফল অনুসৰি ইণ্ডিয়া টুডেৰ মতে মোদীৰ নেতৃত্বাধীন এন ডি এ পাব 306খন আসন, অৰ্থাৎ চৰকাৰ গঠন কৰিব পাৰিব। ইণ্ডিয়াই পাব 193খন আসন, 275ৰ কম, গতিকে চৰকাৰ গঠন কৰিব নোৱাৰিব। অন্যান্য দলে পাব 44খন আসন। কোৱা হৈছে বিজেপি অকলেই পাব 287খন আসন। এনে অৱস্থাত কংগ্ৰেছে কিমান পাব? কংগ্ৰেছে অকলেই পাব মাত্ৰ 74খন আসন, অৰ্থাৎ বৰ্তমানতকৈ আসন বাঢ়িব। এই এক্সিট পল ওলোৱাৰ লগে লগে আমি বিভিন্নজনক প্ৰশ্ন কৰিছিলোঁ। আজি কংগ্ৰেছৰ বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াক এই সংক্ৰান্তত সোধা হৈছিল, তেখেতৰ বাহ্য কি আছিল চাওক। অসমত মাত্ৰ আমাক এখন আসন দিছে, কিন্তু অসমত আমি 3খনতকৈ অধিক আসন পাম, এইটো মই আপোনালোকক আজি মোৰ নিজাববীয়াকৈ ক'ব বিচাৰিছোঁ। ইণ্ডিয়া টুডেৰ ফালৰ পৰা কোৱা হৈছে যে এই মুহূৰ্তত নিৰ্বাচন হ'লে অসমত কংগ্ৰেছে মাত্ৰ এখন আসনহে পাব, কিন্তু কোনখন আসন সেই বিষয়ে কোৱা নাই। এইখিনি সময়তে এই সমগ্ৰ প্ৰক্ৰিয়াক, এই সমীক্ষাক সমালোচনা কৰিছে সাংসদ আব্দুল খালেকে। লোকসভাৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হোৱা সকলো জনমত সমীক্ষা আৰু নিৰ্বাচনৰ পিছত হোৱা এক্সিট পলসমূহত বাজপেয়ীৰ পুনৰুত্থান দেখুৱাইছিল, কিন্তু 2004ৰ ফলাফলে সম্পূৰ্ণ ওলোটা কথা কৈছে, ইউ পি এৰ চৰকাৰ হৈছিল। গতিকে কালিৰ যি সমীক্ষা আহিছে এই সমীক্ষা ওলোটা হৈ যাব, কাৰণ ভাৰতৰ বৃহৎ সংবাদ মাধ্যমসমূহৰ বৃহৎ অংশই, ভাৰতৰ বৃহৎ সংবাদ মাধ্যমসমূহৰ অধিকাংশই বিভিন্ন কাৰণত চৰকাৰক সমৰ্থন কৰে। এই চৰকাৰ তেওঁলোকে ঘূৰি অহাটো বিচাৰে, তেওঁলোকৰ কম্পালচন আছে। গতিকে এনেধৰণৰ জনমত সমীক্ষাত আমি বিশ্বাস নকৰোঁ। আপোনালোকে যি সমীক্ষাৰ কথা কৈছে, একে সময়তে স্মল বক্স ইণ্ডিয়া, নামটো কম শুনিছে হয়তো, কিন্তু তেওঁলোকৰ সমীক্ষাবিলাক দেখিছোঁ মই মিলে। তেওঁলোকে আমাক দিছে 243খন আৰু এন ডি এক দিছে 255খন। সেইটো সমীক্ষাৰ কথাও সুধিব লাগিব, সেইটো সমীক্ষাই ওচৰা ওচৰি কণ্টেষ্ট দেখুৱাইছে। গতিকে কিন্তু আমি কোনো ধৰণৰ এইবোৰ সমীক্ষাত আমি পূৰাপুৰি বিশ্বাস। এ আই ডি এফৰ বিধায়ক ৰফিকুল ইছলামক এই সমীক্ষাৰ বিষয়ে সোধাত তেওঁৰ ভাষ্য শুনিলো। সমীক্ষা মই যোৱাকালি চাইছোঁ, যদি মোৰ ভুল হোৱা নাই 25,000-26,000 কিবা চেম্পল লৈছে নেপাল। যদি 400-543খন আসনৰ মাজত যদি 25,000-26,000 চেম্পল লৈ যদি এইটো সমীক্ষা কৰিছে, মই কৈছোঁ এইটোতো এইটোৰ সমীক্ষাই নহয়। আমাৰ ধুবুৰী লোকসভা এতিয়া যিটো হৈছে আপোনাৰ 27,000 পপুলেশ্যন, এইটোতো নতুন, মই পুৰণি কথাই কওঁ, পুৰণি যিবিলাক লোকসভা আছে 12-14-15-18-20 লাখলৈকে ভোট আছে। 20,00,000-18,00,000 ভোটাৰৰ মাজত আৰু 543খন আসন গোটেই ভাৰতবৰ্ষ, ইয়াৰ মাজত মই যোৱাকালি চাইছোঁ এনেকুৱা লাগিছে মোক 25,000-26,000 চেম্পল তেখেতক লৈছে। যদি 25,000-26,000 চেম্পল 543খন আসনৰ মাজত লৈ যদি কৰিছে, এইটো ঘৰত বহি বহি কৰাৰ নিচিনা হৈছে। গতিকে ইয়াৰ আপুনি কি মাৰ্কছ দিব আৰু কি ইয়াৰ ওপৰত মানে আপুনি ৰিমাৰ্কছ দিব, গতিকে মোৰ এই সমীক্ষাৰ ওপৰত খুব বেছি ক'ব লগা নাই। সমীক্ষা যদি কোনোবাই কৰে মই ভাবোঁ সেইসকলে আহি একোটা একোটা সমষ্টি, কমচে কম একোটা সমষ্টি 2,000-5,000-10,000 ভোটাৰক সোধক, চাৰিওফালৰ পৰা গাঁৱে ভূঞে নগৰে চহৰে পাহাৰে ভৈয়ামে গৈ যদি সোধে তেতিয়াও সঠিক সমীক্ষাটো ওলাই আহিব, আদাৰৱাইজ সঠিক সমীক্ষা কিন্তু ওলাই নাহে। সেইটো যদি কোনোবা ট্ৰেণ্ড বনাব খুজিছে, গদি মিডিয়াই যদি ভাবিছে যে এইটো এটা ট্ৰেণ্ড এটা বনাই দিওঁ, তেতিয়াহ'লে কিন্তু ভাল কথা নহ'ব। আৰু তেনেকৈ যদি সমীক্ষা হৈ আছে মই সেই সমীক্ষাৰ ওপৰত খুব বেছি ক'ম।